suti suti dress pindi kio mara sal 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 dekhi lage bhal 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 oh sexy sexy girl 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 oh sweetie sweetie girl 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 suti suti dress pindi kio mara sal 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 dekhi lage bhal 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 oh sexy sexy girl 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 oh sexy sexy girl হয় হয় সুতি সুতি কাপড় পিন্ধি কিয় মারা সাল ও সেক্সি সেক্সি গাল দেখিয়ে বলে ভাল। হ্যালো ফ্রেন্ডস, তোমালোকক কবলৈ ওলাইছো দুটা মহা সেক্সি গানৰ বিষয়ে। তো আসন বেছি দেৰি নহয়, ভিডিঅটো আমি আৰম্ভ কৰো। You love me, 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 খালি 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 ওই তো অসমখন খালি মানে তাতে কোন ছোৱালীয়ে কি চুটি কাপোৰ পিন্ধিছে আৰু কোন ছোৱালীয়ে কোন চেক্সি চেক্সি ৰেখা মডেল মডেল দেখি সেইবোৰ চোৱা কোনে ৰাখিছে যেন পাইছো তোক ন। ইজি এটা ছোৱালী পাবলৈ প্ৰথম দেখাতে গম পাইছিলোঁ মানে, কাৰণ ইয়াৰ চেহেৰা চাই গম পাব ই এটা মহা মোকাইল আৰু ই ছোৱালী পাব, আৰু ইয়াৰ ছোৱালী দেখিলে পিৰপিৰাই যায় আৰু ইয়াৰ কাৰণে ছোৱালীবিলাক সন্ধিয়ালৈ ঘৰৰ পৰা ওলাবলৈ অকণমান অসুবিধা পায়। যিহেতু আমি চেচি চেচি ভিডিঅ' চঙৰ ওপৰত আলোচনা কৰি আছোঁ, তো বন্ধুৰ সেনেকুৱা তই ভিডিঅ' চঙ আৰু দি আছে, তো আছোঁ সেইটো ভিডিঅ' চঙ আমি অকণমান চাই লওঁ। বাইদেউজনীয়ে যে ভৰজোপাই ভৰি দিছে দেখিলে গম, কাৰণ তোৰ ভিডিঅ' আৰু মনে যদি পেটটো দেখুৱাই আছে, মুখখন এনেকৈ ষ্টাইলত দেখুৱাই আপুনি এনে শ্ল' মোশ্যনত কথাখিনি কৈ আছে আৰু আপুনি হাতখনে যেনেকৈ মৰে এইডাল তাতে গম পাইছে আপুনি ভৰ যৌৱনত ভৰি দিছে আৰু আপোনাৰ ভৰ যৌৱনৰ মানে কথাখিনি এতিয়া পুট পুটকৈ যে ওলাই আহিব আপোনাক দেখিলে গম পাই গৈছোঁ মই, আৰু আপুনি এইডাল যেনেকৈ মৰিছে নহয় কি যে কম আৰু আপোনাক। সেইটোনো কিবা ক'বলৈ কথা নাই বাইদেউ, আপোনাক দেখিলেই গম পায় আপুনি আচলতে চেক্সি হয়নে সোৱাদ হয়নে কি হয়, আচলতে আপোনাক তেনেকৈ তেওঁলোকে সকলোৱে ক'ব, আপুনি ভাবি চাব কিয় কৈছে আপোনাক। বাইদেউজনী চেক্সি হয় এই ধুনীয়া সেইটো মই বুজিলোঁ, কিন্তু তোমালোকে ই হেল্ল' বাইদেউ ভালকৈ চাব পাৰা, কিন্তু এনেকৈ দেহাৰ ভাজি ভাজি বাইদেউ কিয় চাব লাগে তোমালোকে কোৱাচোন, তোমালোকৰ কিন্তু ভুল হৈছে দেই, আৰু তোমালোকক মই কৈছোঁ পাপ লাগিব, তোমালোকৰ পাপ লাগিব আচলতে। বাদ দিয়ক ইণ্টাৰনেটৰ কথা, ক'ত ইণ্টাৰনেট জনপ্ৰিয় হৈছে, ইণ্টাৰনেটৰ জনপ্ৰিয় হৈছে আপুনি, আপুনি যিয়ে আচলতে যিয়ে ফেশ্বন লগাইছে যিয়ে আপুনি নৃত্য পৰিৱেশন কৰিছে, মই কৈছোঁ শুনক ইণ্টাৰনেটতকৈ বেছি পপুলাৰ হৈছে আপুনি আৰু আপুনি এনেকৈ আগবাঢ়ি যাওক, আপোনাৰ ভৱিষ্যত কামনা কৰিলোঁ। তোমালোকে শুনিলা বাইদেউজনী কোনোবাই কয় চেক্সি বুলি কোনোবাই কয় হুইস্কি বুলি, তো আমি আৰু কি ক'ম বাইদেউগৰাকী ক'বলৈ আৰু একোৱেই নাই। তো বন্ধুসকল আজিলৈ ইমানে, যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।